ডেকা আপিহত চাকপাতি ওলে আহ হাতত ল। নমস্কাৰ, এটি নতুন ভিডিওলৈ আমি আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰথমতে আমি আপোনালোকক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ সৈতে এগৰাকী শিল্পী উপস্থিত আছে। তেখেতে জীৱনত বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে আজিৰ এই পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হৈছে। তেখেতৰ সৈতে আজি আমি কিছু মনৰ কথা পাতিম। তেখেত হৈছে শিল্পী জগদীশ শৰ্মা। আপোনাক আজিৰ এই ভিডিঅ'লৈ আমি স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। মই আটাইলৈ মোৰ দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। প্ৰথমতে আপোনাৰ জন্ম আৰু আপোনাৰ কিছু শৈশৱৰ কথা। হয়, শৈশৱ মোৰ জন্ম উত্তৰ বৰশিয়াল গাঁও নলবাৰী জিলাৰ। মোৰ দেউতা স্বৰ্গীয় প্ৰভাস শৰ্মা আৰু মা ৰেণু দেৱী। আৰু শৈশৱতে মই ইয়াতে আছিলোঁ, উত্তৰ বৰশিয়াল গাঁৱতেই। মই হিৰালবিদ্যুৎ হাইস্কুলত পঢ়া আছিলোঁ আৰু তাৰপিছত মই তেজপুৰ কলেজত পঢ়োঁ। এনেকৈ শৈশৱ কালি পাৰ কৰিছিল। আপুনি সংগীতৰ প্ৰতি আপুনি কেনেকৈ আকৰ্ষিত হৈছিল আৰু আপোনাক কোনে কোনে ক্ষেত্ৰত সহায় কৰিছিল? হয়, কেনেকুৱা হ'ল, মই ক্লাছ 5 নে 6 আছিলোঁ তেনেকুৱা, এতিয়া ইমান মনত নাই বাৰু। ক্লাছ 5-6 মানৰ কথা। প্ৰথমতে মোক দেউতাই এখন হাৰমনিয়াম কিনি আনিছিল বঙাইগাঁৱৰ পৰা আৰু এখন গীটাৰ আনি দিছিলে। তাৰপিছত ঘৰুৱা অকণমান দেউতা তবলা বজাইছিলে, হয় আমাৰ ঘৰুৱা অকণ পৰিৱেশ আছিলে। দেউতাই মানে বিষ্ণু ৰভা দিৱস আহিলে আমাক গান শিকাইছিল, তেনেকুৱা জ্যোতিপ্ৰসাদ আগৰৱালাৰ গীত শিকাইছিলে, কামৰূপী লোকগীত শিকাইছিল। আচলতে মই সৰুতে গীত গাইছিলোঁ। মই তেনেকুৱা হিৰালবিদ্যুৎ হাইস্কুলৰো মই 1995-1996 চনত মই বেষ্ট ছিংগাৰো আছিলোঁ তাত স্কুলত, তেনেকুৱা। গতিকে ঘৰত এটা ধুনীয়া পৰিৱেশ এটা আছিলে। আপোনাক কোনে কোনে সহায় কৰিছিল? মানে মোৰ প্ৰথম গুৰু হিচাপে আছিলে মোৰ গাঁৱৰে পানীৰাম দৈমাৰী। কিছুদিন মই তেখেতৰ ওচৰত শিকিছিলোঁ আৰু গীটাৰখনৰ ক্ষেত্ৰত মোক কিনি দিছিলে আমাৰ ধমধমাৰে অনুপ কুমাৰ শৰ্মা। তেখেতে মোক নিজে লৈ গৈ এখন গীটাৰ কিনি দিছিলে যে তুমি গীটাৰখন বজোৱা, গীটাৰখন বজাই বিৰাট ভাল পাবা, গীটাৰখন বজোৱা। আৰু গজেন দাসো আছিলে আৰু এই ক্ষেত্ৰত মই কিছুদিন সমলয় সংগীত বিদ্যালয়ত শিকিছিলোঁ, মানে ভকেল শিকিছিলোঁ। হয়, তেনেকুৱাকৈ আগবাঢ়িছিলোঁ। পৰৱৰ্তী সময়ত আপোনাৰ যি সংগীত যাত্ৰা আপুনি গুৱাহাটীৰ পৰা চলাই গ'ল, আপুনি কেনেকৈ গুৱাহাটীৰ পৰা চলালে কাম কাজ? হয়, আচলতে কি হৈছিলে, 2004 চনত খুব নেৰানা পৰা মানে বানপানী, আমাৰ ইয়াত বানপানী হৈছিলে, বিৰাট ডাঙৰ বানপানী, য'ত যাতায়াত বন্ধই হৈ গৈছিলে। তো তেতিয়া তাৰ আগত কিন্তু মই এবছৰ দুবছৰ মই মাধৱদেৱ থিয়েটাৰত আছিলোঁ। হয় হয় হয়, থিয়েটাৰত আছিলোঁ। তাত মই বহুত কথা শিকিছোঁ, আমাৰ গজেন বড়োদাৰ পৰা মই বহুত কথা শিকিছোঁ তাত আছিলোঁ। তাৰপিছতে মই 2004 চনত মানে যেতিয়া বানপানী হ'ল তেতিয়া মোৰ খবৰ ল'ব গৈছিলে ধমধমাৰ পৰা বহুত কেইজন, তাৰ লগতে গৈছিলে আমাৰ সুভাষ গোস্বামী ছাৰ, ধমধমা কলেজৰ প্ৰফেচাৰ সুভাষ গোস্বামী ছাৰে মোক কিন্তু গুৱাহাটীত নি এষ্টাব্লিছ কৰি দিছিলে। আৰু এইটো মনত আছে মোৰ, মানে স্পেকট্ৰাম ষ্টুডিঅ'ত মোক সোমাই দিছিলে প্ৰথম, মিউজিক ষ্টুডিঅ' বিষ্ণু শৰ্মা ষ্টুডিঅ'ত, স্পেকট্ৰাম ষ্টুডিঅ'ত মোক সোমাই দিছিলে, তাত মই কাম কৰিছিলোঁ। আপুনি গুৱাহাটীত থকা অৱস্থাত আপুনি কাক কাক লগ পাইছিল? প্ৰথম মই বজাইছিলোঁ ইপ্সিতা হাজৰিকা আৰু অসীম জ্যোতি বৰুৱা, গীটাৰ বজাইছিলোঁ, ৰেডিঅ'ৰ আৰ্টিষ্ট। আৰু তেতিয়াই মই ৰেডিঅ'ৰ প্ৰতি ধাউতি অকণমান আহিলে, ৰেডিঅ'ত মই গ্ৰেড দিব চেষ্টা কৰিলোঁ, পৰীক্ষা দিব চেষ্টা কৰিলোঁ, তো তেনেকুৱা গ্ৰেড লোৱাৰ কাৰণে। আৰু তেতিয়া মই ইপ্সিতা হাজৰিকা আৰু অসীমদাৰ লগত প্ৰথম বজাইছিলোঁ গুৱাহাটীত। ইপ্সিতা কিন্তু বৰ্তমান নিউজিলেণ্ডত থাকে। আপুনি বহুকেইটা গীত আপুনি সুৰো কৰিছে, আপুনি প্ৰথম কোনটো গীত সুৰ কৰিছিল আৰু আপোনাৰ প্ৰথম এলবাম? প্ৰথম এলবামটি আছিলে সাজৰ তৰাটি। সাজৰ তৰাটিত মই 3টা গান দিছিলোঁ, তাত জেবিদাৰো গান আছিলে দেই, গুৱাহাটীৰে তমখা গোস্বামী বাইদেউ আছিলে। প্ৰথম খোজ দিছিলোঁ আৰু হাজৰ তৰাটিত। তাত মহেশ ৰবিদাস আমাৰ ইয়াৰে এজন শিক্ষক, ধনমা ছোৱালী স্কুলত, তেখেতে 3টা গীত দিছিলে, তাৰ 3টা গীতেই মই সুৰ কৰিছিলোঁ। তাৰে প্ৰথম গীত, হিতৰ কোনোবা ৰদালি পুৱা দেখিলোঁ তোমাক দূৰণিৰে পৰা, তুমি যেন আজলি তুমি যেন কাকলি তুমি যেন চিনাকি, অতীজৰ পৰা তুমি যেন চিনাকি, অতীজৰ পৰা। খুবেই ভাল লাগিল গীতটি শুনি। আপুনি গুৱাহাটীত থকা অৱস্থাত আপুনি কোন কোন শিল্পীক আপুনি লগ পালে বা আপুনি আৰম্ভণিৰ পৰা কোন কোন শিল্পীৰ লগত আপোনাৰ এতিয়াও ঘনিষ্ঠতা আছে আপোনাৰ? হয়, মই বজাইছিলোঁ, গীটাৰ বজাইছিলোঁ সংগীতা কাকতি, সংগীতা বৰঠাকুৰ বাইদেউ আৰু অনুপম শইকীয়া, মনোস্না বাইদেউকো মই ৰেডিঅ'ত বজাইছোঁ, টিভিত বজাইছোঁ মনোস্না বাইদেউৰ লগতো, কুল বৰুৱা, দীপেন দা, ৰমেন চৌধুৰী দাদাৰো কাম মই কৰিছোঁ, তেখেতে বজাব মাতিছিলে, তেনেকৈ বজাইছোঁ। আৰু
রূপম ভূঞা রূপম ভূঞা এলোক প্রায় প্রায় নামী দামি আর্টিস্ট খেয়ে মানে পাইছো মানে তখন স্টেজতো বজাইছো আর অল ইন্ডিয়া রেডিওতো বজাইছো। আপনি ভূপেন হাজরিকা দেবক কোট কেনে লগ হয়? এটা আসলতে বহু ডর কথা, মোর বয়সত পাতো বহুত ডর কথা। কেনেকুয়া হল, নুনমাটি কেন্দ্রীয় বিহু, নুনমাটি রিফাইনারি বিহু হয়, তাত সাগে সেই স্টেজে ভূপেন্দার শেষের স্টেজ মোর মনত আছে, তখেতে গিন্ডিমত বহি আছিল, মানে খুব খিড়িকিরে মানে ভুমুকি চাব গেছিল ইয়াত ভূপেন্দা আছে বলে। তেতিয়া সেই মানে বিহু কমিটিরে প্রেসিডেন্টে মোক কলে, তুমি ইমান ভূমিকি চাই আছা, আহা ভিতরে আহা, সোমাই আহা, তুমি যেহেতুকে মিউজিকরে মানুষ তুমি সোমাই আহা। গলো যতে, যেতিয়া মই যাও তেতিয়া মই কলো, দাদা নমস্কার, আপনার উপরতে আপনার নামটোর হইতে মই এটি গীত করা খুব ইচ্ছা আছিলে। তেনেকে পরবর্তী পর্যায়ত কে আর বি এন কলেজের প্রফেসর বাইদেউজনী ঢুকালো হয়েছে অলপ আগতে কোভিড নাইন্টিনত, মই তেখেতক শ্রদ্ধাঞ্জলি জ্ঞাপন করেছো। তো বাইদেউজনী লিখেছিল, ভূপেন্দা তুমি আমার মণি মুকুতার সমাহ, এই গীতটোয়ে যথেষ্ট জনপ্রিয়তা লাভ করলো। এটা উজনি অসমৰ পৰা নামনি অসমলৈকে কিছু কোন কোন মইনাহঁতক গাইছিল, গীতটো ভাল পাইছিল। আর তেনেকেই মই ভূপেন্দাক লগ পাই, জুবিনদার লগত কিবা স্মৃতি আছে নেকি? আর জুবিনদাক মই লগ পাইছিল ডিজি মিউজিক, মোর লগত বিকাশ বৰুৱা আছিলে মিউজিক ডাইরেক্টর, বিকাশ বৰুৱা, বিকাশ দেক লৈ গলো গলো শ্রীর পৰা। যেতিয়া মানে জুবিনদা খুব বেগা বেগিকা যায়, আসলে ডিজি মিউজিক বুলি কলে হয়তো বুঝি নাপাব, দেব বরকটকৈ স্টুডিও, আগর এন কে প্রডাকশনের যখন মালিক আছিল সত্তাধিকারী, তেখেতর স্টুডিও, এতিয়াও স্টুডিওটা আছে, জোনালিত স্টুডিওটা আছে। তাত যাওতে মানে পিছর পৰা খুব বেগা বেগি গেছিল, মানে খং করেছিল, ইমান বেগা বেগে খোজকাঢ়িব লাগে নে তহতে সৰু সৰু লৰা, তাৰমানে জুবিনদা য'তেই যায় তাতে ল'ৰা ছোৱালী জোনালীত অলপ বেছিকৈ যায়, আৰু জোনালীখন জুবিনদাৰ প্ৰিয়, তাত কেইবাখনো ফাৰ্মাচী আছে, আৰু কেতিয়াবা জুবিনদাৰ ফাৰ্মাচীতে বহি থাকে, ভাল লাগে আৰু তেনেকুৱা। তেতিয়া মানে সেইদিনাখন অকণমান খং কৰিছিলে, খং কৰিছিলে। তাৰপিছত ক'লে যে তহঁতে বল, মোৰ মানে গুৰুজী ঢুকাইছে, মানে মানে তেখেতৰ শৈশৱৰ গুৰু, মই ইমানটো নাজানো, শুনিছোঁ তেখেতৰ পৰা, আৰু বৰপেটানে ক'ত আছিলে। তো তেতিয়া মোৰ শাৰীৰিক অসুস্থতাৰ কাৰণে মই অকণমান সেইদিনাখন উই গৈ আছিলোঁ। বৰ্তমান আপোনাৰ জুবিনদাৰ লগত সম্বন্ধ কেনেকুৱা? ভাল ভাল, খুবই ভাল। মই তেখেতৰ খাৰঘুলি ঘৰত গৈ থাকোঁ, মাজে মাজে গৈ যাওঁ, আর তেখেতর মানে ভাল লাগে, মোক খুব ভাল লাগে তেখেতর সৃষ্টি, তেখেতর উৎসাহিত করে নিজের। আপনার আর রেডিওর মাজত কিবা সম্বন্ধ আছে নাকি? আমার ঘড়ি নাছিলে, আমার গীতি মেলিকা দিলে আমি স্কুলত যাও, হ্যাঁ গীতি মেলিকা দিলে আমি স্কুলত যাও, আর তেনেকা রেডিওর পর আমি যথেষ্ট গান সরতে শুনেছিল, দেউতাই রেডিও আমার ঘরতে আসে, তো আমি তেনেকুৱা রেডিওত বজার বিরাট হেঁপাহ, বা রেডিও সেন্টার যাম বজাম, তাত মিউজিক করিম, তেনেকুৱা হেঁপাহ। আর তেনেকুৱাকে রেডিওত মই 2008 চনত এপ্রুভ আর্টিস্ট হলো, পরীক্ষা দিছিল বি গ্রেড আর্টিস্ট। তারপিছতে মই রেডিওত পুলক দাহাত লগ পালো, পুলক ব্যানার্জি স্যারক মই বজাইছো, তেখেতর লগত বজাইলো, সমরদাক পালো, দিবেন বরুয়াক পালো, অসমৰ প্রতিষ্ঠিত শিল্পী গোটেখিনিকে পাইছো, গোটেখিনির লগতে মই রেডিওত, বিশেষকৈ রেডিওত বজাইছোয়ে বজাইছো, আর রেডিওত বজাই খুব ভাল লাগে। আপনার দ্বিতীয় অ্যালবামটোর বিষয়ে, আর আপনার দ্বিতীয় অ্যালবামটোর এটি গীত? হয়, দ্বিতীয় অ্যালবামটো আসলে আস্থা, রেডিওরে বাইদেউগারী অনুপমা শর্মা তেও গাইছিলে, আটটা গীত, তারে তিনটা গীত মোর আছিলে, মোর টিউন হয়, হীরেন গোস্বামী স্যারেরও কথা লিরিক্স আছিলে, তেনেকুৱা জেপি দারো গান আছিলে, তারে এটি গীত মৃণাল বৰুৱাৰ আছিলে। আর মৃণালদার এই গীতটি মই এনেকুৱা এটা মানে সিচুয়েশন, মৃণালদার রেডিওলৈকে মাতিছে, মাতি কৈছে তুমি রেডিওলৈকে আহা, রেডিওলৈ, রেডিওত গীতাৰখন লৈ গৈছো, রেডিওতে সুৰ কৰিছো, তেনেকুৱা। সেই গীতটো অকণমান মোৰ এতিয়া ভিডিও কাম চলাই আছে বাইদেউ, এই গীতটো খুব অতি সোনকালে আপোনালোকে শুনিব পাৰিব। পৃথিৱী কোলাহল ময়ৰ কলহৰীয়া, বহুৰঙী ফুলনি খনি মই ফুল বনৰীয়া, লবানে আদৰি তুমি মোক দুবাহুতে, লবানে আদৰি তুমি মোক দুবাহুতে। আপোনাৰ আৰু খগেন মহন্তৰ কিছু স্মৃতি, কাৰণ আপুনি খগেন মহন্তৰ লগত বহু বছৰে কাম কৰিছে, হয় মই কনিষ্ঠ শিল্পী, হয় দৌৰি কিছু স্মৃতি, হয় হয় হয়, কেনেকুৱা খগেনদাৰ লগত 5 বছৰমান মানে বজাইছোঁ, খগেনদাৰ লগত যথেষ্ট বস্তু শিকিছোঁ, প্ৰকাশ ভংগী, শব্দ উচ্চাৰণ কেনেকৈ কৰিব লাগে, যথেষ্ট কথা শিকিছোঁ খগেনদাৰ লগত। বহুকেইখন ষ্টেজত গৈছোঁ, বহুকেইটা মানে স্মৰণীয় ঘটনা কিছুমান আছে, আজি এনেকৈ কোৱা সময় নহয় বাৰু, কিন্তু বহুত মানে ভাল লাগে আৰু বজাইছোঁ আৰু তেখেতৰ লগত। তেখেতৰ আপুনি কোনটো গীত বেছিকৈ ভাল পায়? তেখেতৰ মানে গীত,
তেখেতৰ গোটেইবিলাক গীতেই ভাল লাগে, কেশৱ মন্ত্ৰৰ প্ৰিয় কেশৱ মন্ত্ৰৰ গীত আছিলে এইবিলাক, তো ভালেই লাগে। তথাপিতো মোৰ এই গীতটো খুব মানে বেছি ভাল লাগে যেন পাওঁ। ফুমলাৰ যিয়ে কওক চাওঁ বুলি ভাবোঁতে সোণাপুৰত কি হাজু, এইটো গীত বৰ ধুনীয়া গীত। আপুনি ধৰক আগৰ দিনৰ গীত আৰু আজিৰ দিনৰ গীতৰ মাজত কিবা আপুনি পাৰ্থক্য দেখেনে আপুনি? হয়, এতিয়াৰ শব্দৰ যথেষ্ট প্ৰয়োগ বেলেগ হৈছে আচলতে, আৰু সাহিত্যৰ চৰ্চাটো অকণমান কমি গৈছে। কিন্তু নৱপ্ৰজন্মই কিন্তু এতিয়া এই লকডাউনৰ সময়ছোৱাত যথেষ্ট নতুন নতুন গীত শুনিব পাইছোঁ। ছ'চিয়েল মিডিয়াত মই যথেষ্ট পাইছোঁ নতুন নতুন গীতবিলাক, মানে কৈ পুৰণি গীতবিলাকৰ ওপৰত আকৰ্ষণ অলপ বেছি হৈছে। আপুনি টেলিভিশ্যন চেনেলতো আপুনি কাম কৰিছে, কোন কোন টেলিভিশ্যন চেনেলত আপুনি কাম কৰিছে? হয় নাই, এপ্ৰুভ হোৱাৰ পিছততো ধৰক গুৱাহাটী দূৰদৰ্শনত বজাব লাগিব। দূৰদৰ্শনত বজালোঁ, তাত তেতিয়া মোক এটা কাম দিছিলে আমাৰ সবিতা ৰাণী বাইদেৱে, দূৰদৰ্শনৰ প্ৰডিউচাৰ, তেখেতে কাম দিছিলে। এইচ আই ভি ওপৰত গান এটা কৰিছিলোঁ মই, এতিয়াও মনত পৰে। এইচ আই ভি বেমাৰৰ ওপৰত এটা থিম ছং কৰিছিলোঁ। আৰু তাৰপিছত মই প্ৰাক চেনেলত প্ৰায় 3 বছৰমান মিউজিক এৰেঞ্জাৰ হিচাপে কাম কৰিছোঁ। তাৰপিছতে আকৌ প্ৰাক চেনেলৰ পিছতে প্ৰতিদিনত মই 2 বছৰমান আছিলোঁ। হয়, 2 বছৰমান মিউজিক কাম কৰিছিলোঁ। আপুনি বিভিন্ন কেইটা গীত কৰিছে, লিৰিক্সবোৰ কাৰ আছিলে? মানে লিৰিক্সবোৰ আছিলে, প্ৰথম লিৰিক্সটো সাজৰ তৰাটোত মই কৈছোঁ মহেশ ৰবি দাসৰ লিৰিক্স মই লৈছিলোঁ, 3টা লৈছিলোঁ। হয়, তাৰপিছৰ এলবামবিলাকত মই গৌতম শৰ্মা, আমাৰ অসমৰ জ্যেষ্ঠ সাংবাদিক প্লাছ গীতিকাৰ গৌতম দাৰ বহুতকেইটা গীত মই, বহুকেইটা গীত আৰু মই টিউন কৰিছোঁ। আৰু কিছুমান গীত ভিডিঅ' হোৱাৰ পাছত আছে, আৰু সেই সময়ত যিহেতুকে অডিঅ' চি মানে কেছেট আছিলে, কিছুমান গীত এতিয়া পাব্লিছ নহ'লেও তেনেকুৱা নাহিলে মাৰ্কেটত, তেনেকুৱা বহুতকেইটা গীত মই গৌতম দাৰ কৰিছিলোঁ। আৰু ডক্টৰ অৰবিন্দ দেৱনাথ সেইটোৰ এটি মানে চিলড্ৰেন ছং মই 3টামান কৰিছোঁ, মানে সুৰৰ এনাজয় বুলি এটা মোৰ 3 নম্বৰ এলবাম আছিলে, মানসী দাসে গাইছিলে। আৰু তাৰপিছত প্ৰয়াত হীৰেণ গোস্বামী, হীৰেণ গোস্বামী ছাৰৰো মই গীত প্ৰায় 6-7টামান কৰিছোঁ, তেখেতৰো লিৰিক্সো মানে টিউন কৰিছোঁ। আৰু আপোনাক এই মুহূৰ্তত এটা কথা সুধি লওঁ, আজিৰ দিনত যে ভিডিঅ' আপোনাৰ যিবোৰ গীতবোৰ ভিডিঅ'ৰ মাধ্যমত প্ৰকাশ কৰে, ইয়াৰ প্ৰয়োজনীয়তা কি আছে বুলি ভাবে আপুনি? মানে প্ৰয়োজনীয়তা আছে, নহয় নহয় পাব্লিচিটিটো লাগিব। আৰু কিছুমান গীত আচলতে এতিয়াও বহুত গীত পৰি ৰৈ আছে, বহুত ভাল ভাল গীত এতিয়াও আছে, চাগে এইবিলাক নিউ জেনেৰেশ্যনে আকৌ শুনি আকৌ নতুনকৈ কৰাৰ চেষ্টা কৰিব। আপুনি এটা নলবৰীয়া ভাষাত এটি আপুনি গীত উলিয়াইছে, এইটো গীত আছিল, আৰু এই গীতটো আপুনি ভিডিঅ'ৰ মাধ্যমত প্ৰকাশ কৰিছিলে, এইটো এটা ডাঙৰ কথা। এই গীতটোৰ বিষয়ে, হয় হয়, এইটো গীত মানে সৃষ্টিকৰ্তাজন এনেকুৱা এজন সৃষ্টিকৰ্তাক মই গুৱাহাটীত লগ পাইছিলোঁ, তেখেত আছিল ভাৰতী বৰ্মন। তেখেতে বাইদেউ মহাত্মা গান্ধীক লগ পাইছিলে, মোক কৈছিল, মই তৃতীয় মান শ্ৰেণীত থাকোঁতে মই মহাত্মা গান্ধীক লগ পাইছিলোঁ। গতিকে আমাৰ অসমৰ অসমীয়াৰ স্বাভিমান এটা তেখেতৰ গাত আছে, মই মানে সাংঘাটিক অসমীয়া মানুহক ভাল পায়, মানে অসমখনৰ কথা ভাল পায়, কৃষ্টি সংস্কৃতি ভাল পায়। তেখেতে এটা গীত লিখিছিল, সেই গীতটো সুৰ কৰিছিলোঁ মই। ঐ ডেকা আপাহত জাক পাতি ওলে আহ, ঐ ডেকা আপিহত জাক পাতি ওলে আহ, হাতত লো কান ফলা নাঙাল আৰু ফাচন লৰু তিতিয়া হুলা বাৰী ৰাস, হাতত লো কান ফলা নাঙাল আৰু ফাচন লৰু তিতিয়া হুলা বাৰী ৰাস, এনেকুৱা গীত মানে গীতটো, গতিকে লিৰিক্সটো গোটেইখিনি মনত নাই, মই পাহৰিছোঁ, এনেকুৱা এটা পুৰা নলবাৰীয়া ভাষাত গীত আছিল। হয়, আন্তৰ্জাতিক প্ৰেক্ষাপটত আপুনি কোনজন শিল্পীক বেছিকৈ ভাল পায়? মই এৰিক ক্লেপ্টনৰ গান শুনিছিলোঁ সৰুতে, যেতিয়া কলেজত পঢ়োঁ, এৰিক ক্লেপ্টন, জন ডেনভাৰ, জন লেনন, এইবিলাক গীতত মানে সাংঘাতিক মেছেজৰ কথা লুকাই আছে, ভাল পাওঁ। আৰু বলিউডৰ, বলিউডৰ মই গান কিশোৰ কুমাৰ, লতা মংগেশকাৰ। হয়, আৰু বৰ্তমান যি যুৱচাম আহিছে আপোনাৰ? হয়, যুৱচামৰ মই অৰিজিত সিঙৰ গান ভাল পাওঁ। আৰু অসমৰ আপুনি অসমৰ মানে শিল্পীৰ ভিতৰত বিশ্ববৰণ্য শিল্পী মোৰ শ্ৰদ্ধাৰ হীৰামথু শিল্পী মোৰ ডক্টৰ ভূপেন হাজৰিকা। আৰু ধৰক নতুন জেনেৰেশ্যনৰ জুবিনদা ভাল পাওঁ। হয়, মৌচুমী চহৰী আৰু আপোনাৰ মাজত সম্পৰ্ক কি? কেনেকুৱা হ'ল, মৌচুমী মোতকৈ সৰু আৰু, প্ৰথম অসমত ষ্টেণ্ড কৰা ছোৱালী মৌচুমী, মইতো ক'লোঁ আৰু, আৰু খুব টেলেণ্ট। তো তেওঁৰ বজাই থকা অৱস্থাতে গীটাৰিষ্টজন যাব লগা হ'ল বম্বেত নেকি, যাতে তেওঁৰ ককাইক ঋতুদাই মোক ক'লে যে তুমি যাব লাগিব মৌচুমীৰ লগত, আৰু তেনেকৈ বজালে খুব ভাল লাগে। আৰু মৌচুমী প্ৰকাশভংগী ভূপেন্দাৰটো সান্নিধ্য লাভ কৰিছে, হয়, বহুতকেইটা গীতেই তেওঁ গাইছে। আপুনি ধৰক বিভিন্নখন মঞ্চত আপুনি বাউল সংগীতৰ পৰিৱেশন কৰিছে, আপুনি বাউল সংগীতৰ প্ৰতি আপুনি কেনেকুৱা আকৰ্ষিত হ'ল? নাই, বাউল সংগীতটো কেনেকুৱা, বাউল এটা জাতি আচলতে, বাউল এটা জাতি, এইটো কলিকাতাত গৈছিলোঁ, বাউল প্ৰেমত পৰিছিলোঁ। আচলতে বাউলৰ গীতবিলাকত দেহতত্ত্ব আৰু কৃষ্ণ ভক্তি, মানৱ জীৱনৰ সকলো বস্তু পোৱা যায়।
মানুহৰ জীৱন শিকিব পাৰি, যথেষ্ট শিকিব পাৰি। আৰু সেই হিচাপে মই অসমৰ বাউল বুলি ক'ব লাগিব, প্ৰবোধ শৰ্মাৰ সান্নিধ্যত মই যথেষ্ট কথা শিকিছোঁ। আৰু এই মুহূৰ্তত আপুনি আমাক কি বাউল সংগীত শুনাব নেকি? খুব চমুকৈ মিলন হবে কতদিনে ও আমাৰ মনৰ মানুহৰ সনে, ও আমাৰ মনৰ মানুহৰ সনে, মিলন হবে কতদিনে। প্ৰিয় বাউল বুলি মানে ক'লে পূৰ্ণদাস বাউল, সাধাৰণ বাউল, এইবিলাকৰ মানে সান্নিধ্য পাইছোঁ যেতিয়া খুব ভাল লাগে। আৰু অসমত মই বিশেষকৈ প্ৰবোধ শৰ্মাৰ পৰা বাউলৰ সম্পৰ্কে যথেষ্ট ধাৰণা পাইছে। হয় হয় পাইছোঁ। আপুনি বহুকেইটা বিহুসুৰীয়া গীতো কৰিছে, এই বিহুসুৰীয়া গীত সম্পৰ্কত? হয়, বিহুসুৰীয়া গীত মই প্ৰথম কৰিছিলোঁ ধেমাজিৰ মামনি শইকীয়া কোঁৱৰ বুলি বাইদেউ, সেই গীতটো মোৰ অকণমান মনত পৰে, খুব ধুনীয়া গীত। জেৰেঙাৰ কলা তাজি জয়াৰে বিননী বঙহৰ দেউ বুলি মাতে চিঞৰী। ওপৰতো আপুনি এলবাম কৰিছে, হয়, এই সম্পৰ্কত কি? হয়, প্ৰথম শিশু এলবামটো সুৰা এনাজৰি আছিলে, ইয়াতে শ্বুটিং কৰিছিলোঁ, আমাৰ মোৰ ঘৰৰ ওচৰত লোকেশ্যনটো। এতিয়াও গীতটো ইউটিউবত সন্নিৱিষ্ট মানসী গাইছিলে, মানসী দাসে গাইছিলে। গীতটো এনেকুৱা আছিলে, ও আইতা সাধু এটি কোৱা, এনে এটি সাধু কোৱা ভাল লাগি যোৱা, চাৰি চকা ৰথত উঠি ৰজাই ঘূৰি ফুৰা, চাৰি চকা ৰথত উঠি ৰজাই ঘূৰি ফুৰা, কোৱা না কোৱা আইতা সাধুটি কোৱা, কোৱা চোন কোৱা আইতা সাধুটি কোৱা, এনেকুৱা গীত এটা ভাল লাগিছে। হয় হয় হয়। আৰু পিছত শিশুৰ নিৰ্যাতনৰ মানে তেনেকুৱা শুনি আছে আপোনালোকে, তো তেনেকুৱাবিলাক হ'ব নাপায়, ভাল কথা নহয় এইবিলাক। গতিকে তেখেতৰ সেই গোটেই নিৰ্যাতনৰ ওপৰত এটা বেছ কৰি ৰাখি আমাৰ অসমৰ সাংবাদিক গৌতম দায়ে গীত এটা লিখিছিল, আৰু গীতটো সুৰ কৰিব মোক কৈছিল। আৰু গীতটো অহা 14 তাৰিখে পিছৰ এলবামটোৰ, মোৰ এই পিছৰ এলবামটোৰ এইটো গীত মুকলি কৰিব। শুনাই দিব নেকি গীতটো? হয় হয়। জিলমিল জিলমিল সোণালী তিৰি বিৰি নিশা আকাশনি চুবলৈ হাঁচতীয়া আশা, জিলমিল জিলমিল জোনালী তিৰি বিৰি নিশা আকাশনি চুবলৈ হাঁচতীয়া আশা। ভাল লাগিছে, খুব ভাল লাগিল। হয়, বহু পুৰণি গীত আপুনি বৰ্তমান চৰ্চা কৰি আছে আৰু আপুনি যুৱচামক শিকাবলৈ চেষ্টা কৰিছে, এই সম্পৰ্কত চমুকৈ। পুৰণি গীতবিলাকত আচলতে সমাজ সংস্কাৰৰ লগতে আৰু খুব ভাল লাগে, শিকায়ো ভাল লাগে, কৈও ভাল ভাল লাগে। তেনেকুৱা মিহিৰ বৰদলৈ, মিহিৰ বৰদলৈ গীতবিলাক কিছুমান গীতত প্ৰেমৰ ভাৱ আছে, তেনেকুৱা চমুকৈ শুনা। হয় হয় হয়। তোমাৰ প্ৰেমেৰে প্ৰেমেৰে মোক এপা হাঁহি কৰি দিয়া, তোমাৰ নিবিড় মায়াৰে। ধুনীয়া গীত আছিলে। আৰু আপুনি কাৰোবাৰ গীত যতীশ ভট্ট? হয় হয়। যতীশ ভট্টৰ গীতবিলাক আচলতে আমাৰ ৰূপম ভূঞে গাইছে, বৰ ধুনীয়াকৈ ইউটিউবত আছে, বৰ ধুনীয়া ধুনীয়া লিৰিক্স। অলপমান মই এটি দিনৰ জোনাকী বহি আছোঁ ঘাঁহ, ৰাতি সপোন দেখি দেখি। খুব ভাল লাগিল। হয়, আমিও অনুষ্ঠানটো সামৰণি মাৰোঁ এতিয়া, আৰু আপোনাৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ, আপুনি বহুদূৰ আগুৱাই যাওক। হয়, লগতে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোককো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাৰ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব। শেষত আপুনি যিহেতু জেপি দাস ডাঙৰীয়াক আপুনি ভাল পায়, তেখেতৰ লগতো আপুনি কাম কৰিছিলে, তেখেতৰ গীতেৰে আজিৰ এই অনুষ্ঠানটো আপুনি সামৰণি মাৰক। মধুজন জ্বলিছে মধুৰাতি নামিছে মধুজন।